Hello friends, পুনৰবাৰ মোৰ অন্য এটা আনবক্সিং ভিডিঅলৈ আপোনালোকক স্বাগতম জনাইছো। ফ্ৰেন্ডছ, যেহেতু কেইদিনমান আগত মোৰ এটা মোবাইল ধুনীয়াকৈ আপোনালোকক আনবক্সিং কৰি দেখাইছিলো, তো সেইদিনা কৈছিলো যে মোৰ তিনিটা পাৰ্চেল আছিল আৰু দুটা বস্তু মোৰ আনবক্সিং কৰিব লগা আছিল। মানে এই তিনিটা বস্তু ঠিক আছে, এই তিনিটা ধুনীয়াকৈ আছিল। ফাইনালি মই আজি সেই দুটা বস্তু আপোনালোকক ধুনীয়াকৈ আনবক্সিং কৰি দেখাব ওলাইছো। তো দেখাব পাইছে ফ্ৰেন্ডছ, এটা হৈছে Realme Watch 3 হয় আৰু এটা হৈছে আপোনাৰ Realme Buds Air 2। তো এই দুটা বস্তু মই বহুদিন আগতে লৈ থৈছিলো, মানে এইটো ধৰা এসপ্তাহমান হৈছে লোৱা ৱাটচটো, কিন্তু এইটো মই বহুদিন আগতে লৈ থৈছিলো, কিন্তু তেনেকৈ ইউজ কৰা হোৱা নাছিল। যেহেতু আপোনালোকক মানে আনবক্সিং কৰি দেখাম বুলি মই ভাবি থৈছিলো, তো তাৰ কাৰণে মই আনবক্সিং কৰা হোৱা নাই, কাৰণে মই ইউজো কৰা নাই, এইটো বহুদিনতে আনি থোৱা আছিল। তো এই দুটা বস্তু ফাইনেলি আজি আপোনালোকক ধুনীয়াকৈ আনবক্সিং কৰি দেখাই আছো। তেতিয়াহ'লে হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল SJR Vlogs। তো ফ্ৰেণ্ডছ, আৰু বিশেষ দেৰি কৰি নাথাকো, ধুনীয়াকৈ ফটাফট আপোনালোকক ধুনীয়াকৈ এই দুটা বস্তু আনবক্সিং কৰি ধুনীয়াকৈ দেখাই দি আছো। তেতিয়াহ'লে বলক ফ্ৰেণ্ডছ, মোৰ লগত আৰু চাই থাকক ভিডিঅ'টো একদম এফালৈকে। লেটছ বিগিন। তো ফ্ৰেণ্ডছ, এই দুটা বস্তুৰে মই পোনপ্ৰথমে এইটো বাৰু থাকক, আনবক্সিং কৰি দেখাইছোঁ। পোনপ্ৰথমে Realme Watch 3 মই অকণমান আনবক্সিং কৰিছোঁ বাৰু। দুটা বস্তু আনবক্সিং কৰি যিহেতু চোৱাটো দৰকাৰ হয়, তো ইয়াতে আপোনালোকে দেখিব পাইছে এইটো মানে যিটো Realme Watch 3 হয়, এইটোৰ দাম আপোনালোক দেখাইছোঁ বাৰু। আপোনালোকৰ কেছ মেমো মানে ইয়াতে যিটো বিলখন আছে আপোনালোক দেখাইছোঁ বাৰু। এইটো হৈছে Realme Watch 3। ইয়াত মানে ব্লুটুথ কলিং, যিটো কল ৰিচিভ কৰা, কল কৰা, সেই সুবিধাখিনি ইয়াত গোটেইখিনি আছে। আৰু আপোনালোকক আনবক্সিং কৰাৰ আগতে জনাই দিছোঁ, মানে এইটো যিটো ইয়াৰ ডিছপ্লে হয়, ডিছপ্লেখন 1.8 ইঞ্চৰ হয়। ইয়াৰ যিটো অৰিজিনেল দাম হয় 4,999 টকা, মানে 5,000 হয়। এইটো এতিয়া আনবক্সিং কৰি দেখাই দি আছোঁ। আৰু আপোনালোকক জনাই দিওঁ, মই এই যিটো ৱাচ ল'লোঁ, ইয়াৰ দামটো মই ডিছকাউণ্ট দি পেলাই পাইছোঁ আপোনাৰ 3,499 টকাত পাইছোঁ, মানে 3,500 হয় প্ৰায়। এখনতে যিহেতু গোপ্ৰটো ধৰি আছোঁ, তো মানে আনবক্সিং কৰাত অকণমান এখনতে যে দিগদাৰ হয়। দেখা পাইছে এইটো মেইন মালটো। পুৰা মজা লাগিছে, দেখাটো পুৰা প্ৰিমিয়াম যেন লাগে। ৱাও, এতিয়া ধুনীয়াকৈ অন কৰি দিওঁ। Realme, আচ্ছা, লেংগুৱেজ চিলেক্ট কৰিব। আচ্ছা, পোনপ্ৰথমে মই এইখন বাৰু খুলি দিওঁ। পুৰা মাৰি আছে ফ্ৰেণ্ডছ, বেয়া চেয়া নক'ব আৰু। এখনতে আনবক্সিং কৰি আছোঁ, যিহেতু অলপ অসুবিধা হৈ যায়। এখনতে যি মানে কেমেৰা ধৰি আছোঁতো। আচ্ছা, এখন ধুনীয়াকৈ খুলি দিলোঁ। কি হৈছে ধুনীয়া। ইয়াতে লেংগুৱেজ চিলেক্ট কৰিব লাগিব, ইংলিছ। আচ্ছা, স্কেনাৰ QR কোড আহি গৈছে। তো পুৰা প্ৰিমিয়াম, মানে পুৰা দামী ৱাটচ যেন লাগে, যদিও 3,500 হয়, মানে বহুত বেছি দামৰ যেন লাগে। ইয়াত বহুতখিনি ফাংচন আছে, বহুতখিনি মানে সুবিধা, বহুতখিনি ফেচিলিটি আছে। গোটেইখিনি আপোনালোকক মই এইটো মানে জনাই নাথাকোঁ, যিহেতু মই ব্লগিঙৰ ভিডিঅ'হে বনাওঁ। তো তথাপিও মই আপোনালোকক যিহেতু নতুনকৈ বস্তুটো লৈছোঁ, আনবক্সিং কৰি দেখাই দিলোঁ। গোটেইখিনি আপোনালোকক দেখাই নাথাকোঁ বাৰু মই এতিয়া। বিভিন্ন ধৰণৰ ফাংচন আছে, বিভিন্ন ধৰণৰ সুবিধা আছে। আপোনালোকে শুই থকাটো মানে এইটো ইউজ কৰিব পৰা, ৱাটাৰ ৰেজিষ্টেঞ্চ হয়, মানে ৱাটাৰপ্ৰুফ হয়, মানে এইটো আপোনাৰ কি গেছে চাই আছোঁ বাৰু। কোনফালে চাৰিওফালে এইবিলাক কিবা কিবি নথি পত্ৰ দিছে। Realme ইমান নথি পত্ৰ দিয়ে নেকি? লগতে আছে এইখন বিলখন 3,499 টকা দেখা পাইছে। তাত এটা চাৰ্জাৰ দিছে চাগে, মেগনেট আছে ইয়াত, চাৰ্জাৰ এনেকৈ। ৱাও, পুৰা মেগনেটটো কাৰ হয় এনেকৈ। এইটো চাৰ্জ দি এইটো ইফালে USB ইফালে লগাই দিব লাগিব ধুনীয়াকৈ। তো দেখিব পালে ফ্ৰেণ্ডছ, ধুনীয়াকৈ আনবক্সিং কৰি এইটো দেখাই দিছোঁ। তো নেক্সট এতিয়া আনবক্সিং কৰি আছোঁ মই আপোনালোকক Realme Buds Air 2। ইয়াৰ যিটো দেখিব পাইছে দাম হয় এইটো 4,999 টকা, কিন্তু মই এইটো আপোনালোক কিমানত লৈছোঁ আপোনাক দেখাই দি আছোঁ বাৰু। কিনিছোঁ বহুত দিনতে, কিন্তু মোৰ মানে আনবক্সিং কৰা হোৱা নাছিল, যিহেতু ভিডিঅ' বনাব তেনেকৈ টাইম পোৱা নাছিলোঁ। তাৰ কাৰণে মই ইউজেই কৰা নাই, মানে আনি থৈছোঁ যদিও। খোল যা ভাই, খোল যা দে। খুলি গ'ল। ফ্ৰেণ্ডছ, দেখিব পাইছে মেইন বস্তুটো হৈছে, মেইন মালটো এইটো। আচ্ছা, Realme পুৰা মজা। মজা ঠিক আছে। এতিয়া দুটা আছে, আপোনালোক খুলি দেখাই দি আছোঁ মই। ৱাও, পুৰা মজা। তো ফ্ৰেণ্ডছ, এইটোও মানে Realme যিটো লিংক এপ হয়, যিটো Realmeৰ যিটো এটা নিজৰ যিটো এটা এপ আছে, সেই এপৰ থ্ৰু দিয়ে এইটো মানে অপাৰেট কৰিব পৰা যাব। আপুনি মানে মোবাইলটোৰ থ্ৰু যে যিটো এপ আছে, এপৰ থ্ৰু যে গোটেইখিনি আপোনালোকে ক'ত কি কৰিব লাগে, ইয়াতে ধুনীয়া বহুতখিনি ফেচিলিটি আছে। এইটো টাচ হয় ইয়াতে। আপোনালোকে যদি গান চেঞ্জ কৰিব খোজে, তাত এনেকৈ টাচ কৰি দিলে হৈ যাব। ফোন ৰিচিভ কৰিব খুজিলে এনেকৈ টাচ কৰি দিলে হ'ব। আৰু এটা মানে
এইটো আপোনালোকে যদি কাণত সোমাই লৈ থাকে কাণত সোমাই লৈ থকা টাইমতহে বাজিব যদি কাণৰ পৰা ওলাই দিয়ে তেতিয়া নিজে নিজে বন্ধ হৈ যাব এনেকুৱা বহুতখিনি ফেচিলিটি আছে বহুতখিনি সুবিধা আছে এইটো অকল এইটোতে নহয় আৰু লগতে যিটো ৱাচ হয় এইটোতো বহুতখিনি সুবিধা আছে বহুতখিনি ফেচিলিটি আছে আপোনালোকক জনাই দিলোঁ এই এয়াৰবডছটোৰ লগত আৰু কি দিছে মই চাই আছোঁ ইয়াতে কি দিছে আপোনালোকক দেখাই আছোঁ বাৰু তাৰ আগতে মই ইয়াৰ যিখন বিল হয় বিলখন আপোনালোকক দেখাইছোঁ কিমান লৈছে এতিয়া হয়তো ইয়াৰ দামটো কমিছে কিন্তু মই যেতিয়া ইয়াৰ দাম আছিল কিমান আছিল আপোনাৰ দেখা পাইছে 3790 প্ৰায় 4,000 টকাই মানে কিমান দামত লৈছিলোঁ তো এতিয়া হয়তো ইয়াৰ দামটো কমিছে তো লগতে ইয়াত কি দিছে আপোনালোকক দেখাইছোঁ এইবিলাকৰ ইয়াৰে নথিপত্ৰ কিবা কিবি দিছে এইবিলাক আমাক দৰকাৰ নাই তাৰপিছত ইয়াতে দিছে এডাল আচ্ছা চাৰ্জিং কেবল দিছে আচ্ছা USB টাইপ C হয় এডালো লগতে আৰু কি দিছে ইয়াতে দিছে আচ্ছা এইবিলাক কাণত যিটো লগোৱা লবৰটো দিছে ইয়াতে বিভিন্ন টাইপৰ ইয়াতে কেইটা আছে দুটা পেয়াৰ আছে আপোনালোকে যদি ইয়াতে যিটো লাগি আছে সেইটো যদি আপোনালোকৰ মানে বেলেগ টাইপৰ লাগে তো ইয়াতে আপোনালোকে পাই যাব ধুনীয়াকৈ তো ধুনীয়াকৈ আপোনালোকক দুটা বস্তু ধুনীয়াকৈ আনবক্সিং কৰি দেখাই দিলোঁ মানে আপোনালোকে এটা কথা মন কৰক মোৰ প্ৰায়বিলাক বস্তুৱে মানে গোবৰটো বাৰু ব্লেক হয়েই লগতে মোৰ আগৰ যিটো মোবাইল আছিল সেইটো মোৰ ব্লেক আছিল লগতে মোৰ কাপোৰবিলাকো ব্লেক পিন্ধি ভাল পাওঁ লগতে জোতা চোতা এইবিলাক চব প্ৰায় ব্লেকে হয় লগতে আপোনাক দেখাবলৈ মোবাইলটো ব্লেক ৱাটছটো ব্লেক লগতে এয়াৰবডটো ব্লেক মই যিহেতু ব্লেকটো মানে ব্লেক ইজ মাই ফেভৰেট কালাৰটো মই ব্লেক বস্তুটোৱে মানে চইচ কৰোঁ ব্লেকটোৱে বেছি ভাল লাগে তো ফ্ৰেণ্ডছ আজি ভিডিঅ'টো ইমান আছিল ধুনীয়াকৈ আপোনালোকক ৰিয়েলমি ৱাটছ আৰু লগতে ৰিয়েলমিৰ এয়াৰবড দুটা বস্তু ধুনীয়াকৈ আপোনালোকক আনবক্সিং কৰি ধুনীয়াকৈ দেখাই দিলোঁ তো ভিডিঅ'টো কেনে পালে আপোনালোকে নাজানো বাৰু জাষ্ট মই আপোনালোকক আনবক্সিং কৰিহে দেখাব অকণমান চেষ্টা কৰিলোঁ তো আৰু বিশেষ দীঘল নকৰোঁ ভিডিঅ'টো তো আজি ভিডিঅ'টো ইমান আছিল যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কেনেকুৱা পালে আপোনালোকৰ মতামতবিলাক ধুনীয়াকৈ কমেণ্ট কৰি জনাব তেতিয়াহ'লে লগ পাম বেলেগ এটা ভিডিঅ'ত তেতিয়ালৈকে টেক কেয়াৰ জয় অসম বাই বাই গাইজ বাই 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 বাই